অৱশেষত সলনি হ'ল অসমৰ প্ৰত্যেকখন জিলাৰ অভিভাৱক মন্ত্ৰীসকল। কোনজন মন্ত্ৰীয়ে কোন কোন জিলাৰ দায়িত্ব পালে চাওঁ আহক। অতুল বৰা, কামৰূপ মেট্ৰ' আৰু উত্তৰ লখিমপুৰ, ৰঞ্জিত কুমাৰ দাস, বঙাইগাঁও, ডিব্ৰুগড় আৰু তিনিচুকীয়া, পীয়ুষ হাজৰিকা, শোণিতপুৰ, বিশ্বনাথ আৰু কৰিমগঞ্জ, কেশৱ মহন্ত, মৰিগাঁও, গোলাঘাট আৰু দক্ষিণ শালমাৰা, পৰিমল শুক্লবৈদ্য, নগাঁও আৰু হোজাই, অজন্তা নেওগ, যোৰহাট আৰু নলবাৰী, ৰণোজ পেগু, শিৱসাগৰ, মাজুলী আৰু বৰপেটা, অশোক সিংহাল, কোকৰাঝাৰ আৰু গোৱালপাৰা, জয়ন্ত মল্ল বৰুৱা, কাছাৰ, ধুবুৰী আৰু হাইলাকান্দি, চন্দ্ৰমোহন পাটোৱাৰী, কামৰূপ আৰু দৰং, যোগেন মোহন, কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাও, বিমল বৰা, চৰাইদেউ আৰু ওদালগুৰি, নন্দিতা গাৰলোচা, বাক্সা আৰু বজালি, উৰ্খাও, গৌৰা, ব্ৰহ্ম, চিৰাং আৰু তামোলপুৰ, সঞ্জয় কিষাণ, ধেমাজি। নিউজ ডেস্ক রিপোর্ট, নর্থ ইস্ট লাইভ টুডে।